ভয়ংকৰ ষড়যন্ত্ৰৰ বলি হৈ মৃত্যু মুখত পৰিবলগীয়া হ'ল বন্ধু বান্ধৱীসকল জুবিন গাৰ্গ স্বাগতম জনাইছোঁ আটাইকে মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আৰু আজি প্ৰথমতে আপোনালোকক কাতি বিহুক সকলোকে শুভেচ্ছা জনাইছোঁ এনেদৰেই কাৰণ মই ৰাতিহে ভিডিঅ'টো বনাইছোঁ দেই আৰু এতিয়া মেইন কথাটো হ'ল কি জানেনে বন্ধু বান্ধৱীসকল আচৰিত আৰু আপোনালোকে ভাবিব নোৱাৰে যে কি হৈছে কি শুনিছোঁ এইবিলাক প্ৰথম কথাটো হ'ল কি জানেনে বন্ধু বান্ধৱীসকল জুবিনক শেষ কৰা পৰিকল্পনা কৰা হৈছিল অসমতে আৰু এই কথাখিনি কৈছে ছিংগাপুৰ আৰক্ষীয়ে তেওঁলোকে অনুসন্ধান চলাইছে আৰু অনুসন্ধানৰ ফলত তেওঁলোকে এইবিলাক তথ্য উদ্ধাৰ কৰিছে আৰু এই প্ৰতিবেদন এটা নতুন দিশ উন্মোচন কৰিলে সমগ্ৰ অসমবাসীয়ে জুবিন গাৰ্গৰ ন্যায় বিচাৰি দাবী জনাই থকা অৱস্থাত ছিংগাপুৰ আৰক্ষীয়ে আহে ছিংগাপুৰ আৰক্ষীৰ মতে ছিংগাপুৰত জুবিনৰ অস্বাভাৱিক মৃত্যু হোৱা নাছিল ইতিমধ্যে অসম আৰক্ষীয়ে জুবিনক হত্যা কৰা হৈছে বুলি গোচৰ ৰুজু কৰিছে এই ঘটনাৰ বাবে মূলত শ্যাম কানু সিদ্ধাৰ্থ আৰু অমৃত প্ৰভাক দোষী সাব্যস্ত কৰা হৈছে এতিয়া প্ৰশ্ন হল ছিংগাপুৰ আৰক্ষীয়ে প্ৰতিবেদনৰ পিছত যে চি আই ডি চাৰ্জশ্বীট সলনি হব নেকি এতিয়া আদালতত অতি সহজে মুক্তি লাভ কৰিব নেকি শ্যাম কানুহঁতে স্বাভাৱিকতে এয়া হ'ব অসমবাসীৰ বাবে অতি বেয়া খবৰ ছিংগাপুৰ আৰক্ষীয়ে জানিবলৈ দিয়া মতে জুবিনৰ মৃত্যুৰ তদন্ত কৰি সমগ্ৰ প্ৰতিবেদন তিনি মাহৰ ভিতৰত তেওঁলোকৰ আদালতত দাখিল কৰিব এই প্ৰতিবেদনৰ প্ৰতিলিপি লাভ কৰিব অসম চৰকাৰে এইখিনি সময়ত চি আই ডিৰ ফালৰ পৰা কোৱা হৈছে জুবিনৰ মৃত্যুৰ চাৰ্জশ্বীট তিনি মাহৰ ভিতৰত দাখিল কৰা হ'ব অসমবাসীয়ে প্ৰত্যক্ষ কৰিব জুবিনৰ মৃত্যু সংক্ৰান্তত ছিংগাপুৰ আৰু অসম আৰক্ষীৰ তদন্তৰ প্ৰতিবেদন আনুষ্ঠানিকভাৱে জুবিন মৃত্যুৰ পোষ্টমৰ্টম ৰিপৰ্ট এতিয়াও ৰাজহুৱা কৰা নাই চি আই ডিয়ে কিন্তু বিভিন্ন উৎসৱ পোৱাৰ পৰা পোৱা তথ্য অনুসৰি জুবিনৰ শৰীৰত বিষ পোৱা নাই তাৰমানে শেখৰে চিকাৰোক্তিত মিছা শেখৰৰ স্বীকাৰোক্তিটো মিছা আছিল নেকি বন্ধু বান্ধৱীসকল এক প্ৰত্যাহ্বানৰ মাজত সোমাই পৰিছে এতিয়া চি আই ডি ছিংগাপুৰ আৰক্ষীয়ে পৰোক্ষভাৱে কৈছে জুবিনক হত্যা কৰা হোৱা নাই সমগ্ৰ আৰক্ষীও গ তথ্য পাইছে জুবিনৰ মৃত্যু শৰীৰত বিষ পোৱা হোৱা নাই তেনে অৱস্থাত জুবিন গাৰ্গৰ ষড়যন্ত্ৰৰ বলি হ'ল বুলি ক'ব নোৱাৰি নেকি এছ আই টি এ তদন্তৰ বিতং তথ্য এতিয়াও সদৰি কৰা নাই কিন্তু এছ আই টিয়ে বহু চাঞ্চল্যকৰ তথ্য লাভ কৰিছে এছ আই টিয়ে বাৰে বাৰে চিদ্ধাৰ্থক জেৰা কৰি এনে কিছুমান তথ্য লাভ কৰিছে যি তথ্যই তদন্তকাৰী সংস্থাটো হতবাস কৰি তুলিছে শাৰীৰিক অসুস্থতাৰ পিছত জুবিনে কিছুদিনলৈ সুৰাপানৰ পৰিমাণ হ্ৰাস কৰিছিল কিন্তু পিছলৈ ক্ৰমান্বয়ে সুৰাপান বৃদ্ধি পাইছিল জুবিনক বিভিন্ন সময়ত সুৰাপান কৰিবলৈ বাধ্য কৰাইছিল সিদ্ধাৰ্থই এছ আই টিৰ ভিতৰুৱা সূত্ৰই জনায় চিদ্ধাৰ্থই জুবিনৰ বহু টকা পইচাৰ খেলি মেলি কৰিছিল আনকি গৰিমাক গৰিমাক পইচাৰ প্ৰয়োজন হ'লে চিদ্ধাৰ্থই খুজিবলগীয়া হৈছিল চিধাৰ্থই গৰিমাক গুগল পে' কৰি বিভিন্ন সময়ত টকা পইচা দিছিল বহুবোৰ বহুবোৰ কথাৰ কাৰণেই জুবিন গাৰ্গৰ খং উঠিছিল এই খং সকলোকে দেখুওৱা নাছিল খঙ খং মনৰ ভিতৰতে পুহি ৰাখিছিল জুবিনে চিদ্ধাৰ্থৰ প্ৰোচনাত পৰি বহু স্থানত সুৰাপান কৰিছিল জুবিনে এইখিনি সময়ত শ্যাম কানু মহন্তৰ ভূমিকাও প্ৰশ্ন আছিল চি আই ডিৰ অনুসন্ধানত প্ৰকাশ আচলতে জুবিনক শেষ কৰি দিয়াৰ পৰিকল্পনা অসমতে আৰম্ভ হৈছিল ছিংগাপুৰত উপস্থিত হোৱাৰ পিছত কোঠাৰ ভিতৰত সমগ্ৰ নিশা সুৰাপান কৰিছিল জুবিনে অমৃত প্ৰভাৰ স্বীকাৰোক্তিত এই কথা প্ৰকাশ পাইছিল এতিয়া প্ৰশ্ন হ'ল ব্ৰেণ্ড এম্বাছডৰ হিচাপে জুবিনক ছিংগাপুৰলৈ লৈ যোৱা শ্যাম কানুৱে নিশা শুবলৈ জুবিনক এটা অকলশৰীয়া কোঠা নিদিলে কিয় অৰ্থাৎ জুবিনক মৃত্যুৰ বাবে শ্যামুৱে প্ৰত্যক্ষভাৱে জড়িত নহয়নে এছ আই টিয়ে সিদ্ধাৰ্থৰ বিত্তীয় খেলি মেলিৰ বহুবোৰ তথ্য উদ্ধাৰ কৰিছে এয়া পৰীক্ষা কৰিবলৈ এছ আই টিয়ে দুই এদিনতে স্বীকাৰুক্তি ল'ব গৰিমা গাৰ গৰু ইতিমধ্যে এছ আই টিয়ে আৰম্ভ এছ আই টিয়ে প্ৰাইছে জুবিনৰ মোবাইলটোত জুবিনে মৃত্যুৰ আগমুহূৰ্তত কাক কি মেছেজ দিছিল সেয়া পৰীক্ষা কৰিছে তদন্তকাৰী দলটোৱে পোষ্টমর্টম ৰিপৰ্টৰ সম মৃত্যুৰ সময়ত জুবিনে কিমান পৰিমাণৰ সুৰাপান কৰিছিল সেয়াও স্পষ্ট হ'ব ছিংগাপুৰ পোষ্টমর্টম ৰিপৰ্ট আৰু দিল্লীৰ ভিছেৰাৰ ৰিপ'ৰ্টত এই কথা স্পষ্টকৈ উল্লেখ থাকিব বন্ধু বান্ধৱীসকল এতিয়া গম পাইছেনে কথাটো আৰু কিছুমানে মই আপোনালোকক কওঁ কালি এটা মই লাইভ আহিছিলোঁ আৰু সেই লাইভটোত মোক কি কৈছিলে জানেনে এজনে কুলদীপ কি বুলি এনেকৈ আছিলে নামটো তেওঁ মোক কৈছে যে মই আজিৰ পৰা সাত আঠ মাহৰ আগত দিয়া ভিডিঅ' বোলে মই ডিলিট কৰিব লাগে বোলো কিয় ডিলিট কৰিব লাগে কৈছে কি আপুনি বোলে বেয়া কথা কৈছিলে কাক বেয়া কথা কৈছিলোঁ কিয় কৈছিলোঁ কি যুক্তিত কৈছিলোঁ বহুত কথা আহি পৰে আৰু এতিয়া গম পালেনে মদ খোৱাৰ কাৰণেই জুবিন গাৰ্গৰ কিছুমান মানে মূৰত ভবা শক্তি নাইকিয়া হৈ গৈছিলে আৰু তাৰ ফলতে কি হৈছিলে তেওঁ যিকোনো আবোল তাবোল বকিবলৈ লৈছিলে আৰু তেওঁ নিজেই মদ খোৱাটো বাদ দিছিলে বুলি কৈছোঁ এই প্ৰতিবেদনখনত আছে এই পষ্টত সম্পূৰ্ণকৈ সুন্দৰকৈ উল্লেখ কৰা আছে আৰু তেতিয়া কি কৰিছিলে তেওঁলোকক কেঁচামে অকল চিধাৰ্থ বুলি এতিয়া কৈ থাকিলেও ভুল হ'ব তেওঁ কাষে পাজে যিবিলাক আছিলে সেইবিলাকেও খোৱাৰ আশাত জুবিনক অহনিশে মদৰ ডুবাই ৰাখিলে আৰু বহুত কথা আছে নথকা নহয় এওঁলোক অকল যে চিধাৰ্থই টকা পইচা মাৰিছে তেনে নহয় তেওঁ শুৱে বাৰে থকা সকলোৱে মাৰিছে আৰু কিবা কয় নহয় বোলে খাই কাৰখলাত ডালত উঠিল কাঠি চেলেকাই মৰণ মিলিল চিধাৰ্থটো বদমাছ গম পোৱা যায় কিন্তু চিধাৰ্থৰ লগত আৰু বহুতো জড়িত আছে বন্ধু বান্ধৱীসকল এইখিনিয়ে আছিল কথা আৰু শুনক কিছুমান কথা মুখেৰে আমি গালি পাৰিব পাৰোঁ কিন্তু মই এতিয়া অইন কথাটো বাদেই দিয়ক মই মোৰ নিজৰ ঘৰখনতে মানুহ এটাক খুব বেয়াকৈ ক'ব পাৰোঁ কিন্তু সেইবুলি মই মানুহটোক মৰগে বুলি বা মানুহটো মৰাৰ পিছত মই সেইখিনি কৈ থাকিলে কিবা লাভ হ'ব নেকি কেতিয়াও নহয় মানুহে মৰাৰ আগমুহূৰ্ততে যিমান বেয়াকৈ ক'লেও আগমুহূৰ্ততে কয় কিন্তু যধামূৰ্খ মূৰ্খ কিছুমান মানুহে মৰাৰ পিছত কিছুমান বেয়া কথা আলোচনা কৰি থাকে আৰু পুতাৰ গু উজাৰি থাকে গতিকে বন্ধু বান্ধৱীসকল ছিংগাপুৰত পৰিকল্পনা নহয় অসমতে হৈছিলে জুবিন গাৰ্গক কেনেকৈ মাৰিব পাৰি মৃত্যুৰ পৰিকল্পনা আৰু মানুহে যে তেখে ডিঙি চেপি বোলে এইটো কাটি মাৰিহে তেনেকৈহে মাৰিব পাৰি তেনেকুৱা নহয় ইনডাইৰেক্টলিও মানুহটোক মাৰি পেলাব পাৰি যেনেকৈ মদ মানুহটোৰ কাৰণে শৰীৰৰ কাৰণে বেয়া আৰু মদ খুৱাই খুৱাই জুবিন গাৰ্গক মাৰি পেলালে এতিয়া বুজি পালেনে কথাখিনি নে আৰু বুজি পোৱাই নাই সেই কুলদ্বীপ বোলা সেইজনক কৈছোঁ গতিকে এইখিনিয়ে আছিলে ক'বলগীয়া আৰু যদি সঁচাকৈ এইখিনি হয় এই কথাখিনি যদি সত্যত প্ৰমাণিত হয় তেন্তে হ'লে এটা কথা কৈ থ'লোঁ আপোনালোকক সাপ খানুনটো কিন্তু কেঁচুও ওলাব গতিকে এতিয়া আপোনালোকৰ পৰা লৈছোঁ বিদায় বাই বাই